আজি চৰ্চাত লেফটেনেণ্ট নিকিতা কৌল। শহীদ স্বামীৰ পিছত এইবাৰ ভাৰতীয় সেনাত যোগদান পত্নী নিকিতা কৌলৰ। 14 ফেব্ৰুৱাৰী 2019 পুলৱামাত পাকিস্তানী সন্ত্ৰাসবাদীৰ আক্ৰমণত নিহত হৈছিল দেশৰ 40 জনকৈ বীৰ জোৱানৰ। সেই জোৱানৰ ভিতৰতে আছিল দেৰাদুনৰ বীৰ জোৱান বিভূতি শংকৰ ধুন্দিয়াল। জোৱানৰ মৃত্যুত কান্দি উঠিছিল সমগ্ৰ দেশ। আজি চৰ্চাত শহীদ জোৱান বিভূতি শংকৰ ধুন্দিয়ালৰ পত্নী নিকিতা কৌল। বিবাহৰ মাত্ৰ 10 মাহৰ পিছতেই স্বামী হেৰুৱা নিকিতা কৌলে আজি লাভ কৰে এক নতুন পৰিচয়। শহীদ মেজৰৰ পত্নী নিকিতা কৌলৰ বৰ্তমান পৰিচয় হৈছে লেফটেনেণ্ট নিকিতা কৌল। পুলৱামাৰ সেই আক্ৰমণত স্বামীক হেৰুৱাই ভাগি পৰিছিল পত্নী নিকিতা কৌল। নিকিতা কৌলৰ সেই সময়ৰ দৃশ্যই জোকাৰি গৈছিল দেশবাসীৰ অন্তৰ। পিছে নিজ আৱেগক নিয়ন্ত্ৰণ কৰি নিকিতা কৌলে থিৰাং কৰিছিল দেশ মাতৃৰ সেৱা কৰাৰ। আৰম্ভ কৰিছিল নিজকে প্ৰস্তুত কৰা। অৱশেষত নিজৰ কঠোৰ সাধনাৰ ফলত নিকিতা কৌল উত্তীৰ্ণ হয় SSC 2020 পৰীক্ষাত। নিজৰ স্বামীৰ প্ৰতি নিজৰ এই সফলতা উৎসৰ্গা কৰি 29 মে'ত ভৰ্তি হয় ভাৰতীয় সেনাবাহিনীত। লেফটেনেণ্ট জেনেৰেল YK যোশীয়ে নিকিতাক জনালে সেনাবাহিনীৰ বিশেষ সন্মান। আৰু আজি সেই নিকিতা কৌলে যোগদান কৰে ভাৰতীয় সেনাবাহিনীত। দেশৰ বাবে এয়া এক গৌৰৱৰ মুহূৰ্ত। স্বামীৰ মৃত্যুৰ পিছত থমকি নৰৈ জীৱনত আগবাঢ়ি যোৱা নিকিতা কৌল এতিয়া সকলোৰে বাবে অনুপ্ৰেৰণাৰ অন্য এটা নাম। নিউজ ডেস্ক ৰিপৰ্ট, টাইম 8।